দেউতা, লোৱা। গোটেই ৰাতি বহুত ভাবিলোঁ। তুমি ঠিকেই কৈছা, মোৰ হাতত আৰু বেলেগ উপায় নাই বিভানৰ চৰ্তকেইটা মানি লোৱাৰ বাহিৰে। মোৰ ভাল লাগিল তই কথাটো বুজি পালি যে। তুমি হয়তো ঠিকেই কৈছিলা, বিভানক কোনেও বুজাব নোৱাৰে। বৰ্তমান সময়ত তেওঁ যি বিচাৰে সেয়াই হ'ব লাগিব। মই তেওঁৰ ওচৰলৈ গৈ খং কমোৱাৰ দায়িত্ব ল'ব লাগিব। কমিব, সিও বেচাৰাটোৱে কম দুখ পোৱা নাই নহয়। সি যেতিয়া উপলব্ধি কৰিব দুখ অকল সিয়েই পোৱা নাই, আমিও সমানে পাইছোঁ, তেতিয়াই সি বুজিব। মই কেতিয়া মানে যাম দেউতা? তই সোনকালে যা, হয়তো দুদিনমান আমি ফোনত কথা পাতিব নোৱাৰিম, লগো কৰিব নোৱাৰিম। তই দুখ নকৰিবি। তথাপিও মোৰ ভয় লাগিছেচোন দেউতা, যদি বিভানৰ মন সলনি নহয়, যদি বিভানে তোমাক সদায় খং কৰি থাকে, তেতিয়া কি হ'ব? চিৰদিনৰ কাৰণে মই তোমাক হেৰুৱাব লাগিব নেকি? দেউতা, ঘৰ পোৱা নাই, সেইকাৰণে ৰিচিভ কৰিছোঁ। নমামী, দাদা, তই উভতি আহ, মই ইয়াতে আছোঁ, কথা আছে তোৰ লগত। কিন্তু মই ঘৰৰ সন্মুখতেই আছোঁ। মই কৈছোঁ তই উভতি আহ,